ফেসবুকত সাউতে দেখা গল মুখ্যমন্ত্রী ডাঙরিয়াই কিবা খাই সুবাই সুবাই একেবারে মানুহক কইছে যে ধুবৰীত কংগ্রেস পার্টি আগবাড়ি আছে তেওঁ ইয়ালে আহিব মই তেওঁক আহ্বান জনাইছো যে যিকিনি আগবাড়িছে আৰু আগবঢ়াৰ কাৰণে তেওঁ মুখখন দেখিলে মোৰ যথেষ্ট উপকাৰ হ'ব তেওঁ মুখখন দেখিলে মানুহৰ মনত পৰিব সেই অত্যাচাৰৰ কথা ঘৰ ভঙা কথা আৰু মানুহৰ মাজত উমিল কৰাৰ কথা ইয়াত থকা সকলোৱে শান্তিৰে থাকিব বিচৰা লোকে তেওঁক দেখিলে অন্তত মোৰ কিছু হ'লেও ভূত বাঢ়িব গতিকে তেখেতক আহ্বান জনাইছোঁ যে আপুনি সোনকালে আহক দ্বিতীয় কথা হ'ল বদৰুদ্দিন আজমল ডাঙৰীয়াই কৈছে যে আমি ময়দানত নাই সেইকাৰণে ৰকিবুল হুছেইনে ফাঁকা মাতত মিটিং কৰি আছে কিয় ময়দানত নাই প্ৰশ্ন হ'ল ময়দানত নাই কিয় আমি ৰোজা ৰাখি ৰমজান মাহত চেহেৰী ইফতাৰ কৰি আমি ইয়াত ঘূৰি ফুৰিছোঁ ৰাইজে আমাক আঁকোৱালি লৈছে আপুনি ময়দান খালি আজি কিয় দিছে এইকাৰণেই দিছে যে যিটো সময়ত আপোনাক ৰাইজৰ প্ৰয়োজন আছিল সেই সময়ত আপুনি হিমন্ত বিশ্ব শৰ্মাৰ লগত থাকি এই মানুহখিনিক প্ৰতাৰণা কৰিছিল মানুহক আপুনি যি সময়ত সহায় কৰিব লাগিছিল এন আৰ চিৰ মাধ্যমত মানুহখিনিক নকৰিলে 51-71 সৌ সিদিনা ভিত্তিবছৰৰ সময়ত সুপ্ৰিম কোৰ্টত আমি উকিল ধৰি যি আৰ্গুমেণ্ট কৰিব লাগিছিল সেই আৰ্গুমেণ্ট আপুনি নকৰা নাই এন আৰ চিৰ সময়ত আমি কপিল চিবাল বিবেক তনখা সলমান খুৰ্চিদ ইন্দিৰা জয়সিঙৰ যেতিয়া সবল যুক্তি বিভিন্ন ধৰণেৰে আপোনাক আগবঢ়াইছিল আপুনি কিন্তু উকিল নধৰিলে পিছত যেতিয়া দেখিলে যে এই লোকসকল জিকিবই তেতিয়া আপুনি কেইজনমান উকিল থৈ দিছে কিন্তু সেই উকিলৰ কোনো আৰ্গুমেণ্ট আপুনি কিন্তু দেখুৱাব নোৱাৰে বিপদৰ সময়ত এই মানুহখিনিৰ লগত আপুনি নাই আৰু সেইকাৰণেই এতিয়া ফাঁকা মাত আমি পাইছোঁ ৰাইজে আমাক আঁকোৱালি লৈছে যোৱাকালি ইয়াত বৰষুণ বতাহ ধুমুহা হিল ডাঙৰ ডাঙৰ হিল মানুহৰ গাত পৰিছে গাত পৰাৰ কাৰণে মানুহৰ গা ফুলি আছে মোক দেখাই আছে তলৰ পৰা তাৰপিছতো আমাক মৰম আশীৰ্বাদ দিবৰ কাৰণে ৰমজান মাহত ৰোজা ৰাখি আমাৰ মাজলৈ আহিছে মহিলাসকল আহিছে যিসকলক লাখপতি কৰিম বুলি কৈ এগৰাকীকো আপোনাৰ 10 টকা এটা দিয়া নাই এনেধৰণৰ প্ৰতাৰণাৰ কাৰণে আজি ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আজি এই বৰষুণৰ দিনত মই মিটিং কেঞ্চেল কৰিব কৈছিলোঁ কিন্তু ভাবাতকৈ চকী দিব পৰা নাই আপোনালোকে দেখিছে কিমান মানুহ ইয়াত হৈছে এইটোৱে হ'ল মানুহৰ মৰম মানুহৰ দোৱা মানুহৰ আশীৰ্বাদ আমি এই দোৱা মৰম আশীৰ্বাদ আমি আটোন টোকালিকে লৈ তাক আমি কাৰ্যত আমি পৰিণত কৰি আমি মানুহক নিৰাপত্তা সুনিশ্চিত কৰাৰ কাৰণে আমি ৰাইজৰ পক্ষত থাকি ৱালৰ দৰে থকাৰ কথা প্ৰতিশ্ৰুতি এইবিলাক কথা এতিয়া ল'ৰা ছোৱালী পৈদা কৰাৰ কম্পিটিশ্যন নে ইয়াত এতিয়া মানুহৰ ৰক্ষাৰ কম্পিটিশ্যন এইবিলাক কথাৰ কি উত্তৰ দিব তেওঁ 7টা ল'ৰা ছোৱালীৰ কি কৈছে এইবিলাক কথা চাওকচোন এইবিলাক কিয় কৈছে তেওঁ অলপ সংযত হওক এইবিলাক কথা কয় নেকি কওকচোন তেওঁ শক্তি যদি তাত খটায় তেওঁ বাকী মানুহৰ তাত শক্তিটো কেতিয়া খটাব মই মানুহৰ তাত শক্তিটো খটাইছোঁ মানুহৰ নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁ শক্তি তাত খটাইছে মই কোৱা নাই আপোনালোকে তেওঁ মই শক্তিটো খটাইছোঁ মানুহৰ নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত মানুহৰ কাম কৰাৰ ক্ষেত্ৰত বিভিন্ন এন আৰ চিৰ সময়ত মানুহৰ কাৰণে যুঁজাৰ ক্ষেত্ৰত 51-71 মানুহৰ যেতিয়া হাহাকাৰ লাগিছিল সেই সময়ত বৃটিকা মাৰাক আমি লৈ গৈছোঁ ইয়াৰ পৰা গাৰো সম্প্ৰদায় লোকক লৈ গৈ আমি 48 লাখ মহিলাক আমি নিশ্চিত বিপদৰ পৰা পঞ্চায়তৰ লিংকেজ চাৰ্টিফিকেট যেতিয়া বাতিল কৰিছিল সুপ্ৰিম কোৰ্টৰ সেইখিনি আমি আকৌ বাহাল ৰাখিলোঁ কিন্তু সেই সময়খিনিত তেওঁ বোধহয় বেলেগ কামত ব্যস্ত আছিল সেইকাৰণে বোধহয় তেওঁৰ এই ধৰণৰ কথা বতৰা কৈছে সেই ধৰণৰ কথা কয় নেকি আপোনাৰ এইবিলাক কথা উত্তৰ দিছোঁ বাঘ ভালুকৰ খেল নহয় মানুহৰ নিৰাপত্তা ইয়াত নিৰাপত্তাৰ কথা কওক এই কথাবিলাকেই মানুহক আজি ভোটৰ আকাৰ লৈছে তেওঁক মানুহে খুব বেয়া পাইছে মই কোৱা নাই নহয় হিমন্ত বিশ্ব শৰ্মাই কৈছে বাৰে বাৰে কৈছে তেওঁ যে 2008 চালছে জব মে কংগ্ৰেছ মে থা আবি জব বিজেপি মে হুঁ বদরুদ্দিন আজমল জি কা বহুত দিন কা তামান্না থা হামকো চিফ মিনিষ্টাৰ বনানে কে লিয়ে মই কোৱা নাই নহয় বধু ভাই তেওঁ কৈছে মোৰ মেৰা প্যাৰে বধু ভাই ইয়ে হামকো চাতে হে কি হাম চিফ মিনিষ্টাৰ কব হোগা ইয়ে চিফ মিনিষ্টাৰ হোৱাৰ পিছত তেওঁ কিখিনি সুবিধা লৈছে আপোনালোকে দেখিছে সেইকাৰণে কৈছে যে মই পাক্কা বিজনেছমেন মই বিজনেছমেন মোক যোনে পইচা দিয়ে মই তাৰে কম কৰোঁ চিফ মিনিষ্টাৰে নিজে চহী কৰি অৰ্ডাৰহে দিয়ে নিজে চহী কৰি যদি কোনোবা ব্যৱসায়িক যদি সহায় কৰিছে সেইজন হ'ল বদৰুদ্দিন আজমল ডাঙৰীয়া
মোৰ মুখখন যিমান কমকে খোলা সিমান ভাল ভূতৰ যুদ্ধত ৰাইজৰ কথা কওক মই এখিনি লাগি কৰি আছো আজি কিন্তু আজিৰ পৰা এপ্ৰিল মাহৰ উখৰৰ ডাঙৰ কথা কৈছে আপোনাক মই ধন্যবাদ দিম যে আপোনালকে জিবিলাক কথা ৰাইজৰ পক্ষত আছে ৰাইজৰ স্বার্থত আছে মানুহে নহুদে কোৰ লড়া চলি পয়দা কৰা কথা কোৰ বাগভালুকৰ কথা হুদে আজিৰ তাৰিখত মানুহৰ হাহাকাৰ লাগিছে দুখীয়া মানুহৰ এবিধ নহয় দুবিধ নহয় 800 বিধ ঔষধৰ দাম চৰকাৰে বঢ়াই দিছে ঘৰত যাওক যিসকলৰ কেঞ্চাৰ ৰোগী যিসকলে পেটৰ বিষত আছে পেইন কিলাৰ বিভিন্ন 800 বিধ আজি ঔষধৰ দাম বঢ়াই দিছে সেই চৰকাৰখনক ভোট দিব যদি কোনোবাই ভাবিছে নেতাসকলৰ বিজেপি UDFৰ নেতাসকলৰ ল'ৰা ছোৱালী পত্নী সেইসকলকো কৈছোঁ যে কংগ্ৰেছক ভোট দিয়ক এই ভোটৰ সময়ত যি ধৰণৰ মানুহক যাৰ ঘৰত এই বেমাৰ হৈছে সেই লোকসকলে জানে যে কোৰ পৰা ওৰ টোৰ পৰা পইচা লৈ পেলাই কোনোমতে দৰৱ কিনিছিল এতিয়া সেই লোকসকলো নিশ্চিত বিপদত মৰিবৰ কাৰণে এই চৰকাৰখনে এৰি দিছে আপুনি মোক দেখিলেতো ভোট দিব পাৰে মোক দেখা নাই নেকি মোৰ মুখখন দেখিবচোন মোৰ মুখখন যিমান দিন মানুহৰ ওচৰলৈ গৈ আছোঁ সিমান দিন মোৰ মুখ প্ৰফুল্ল হৈ আছে মই ৰোজা ৰাখি ঘূৰি আছোঁ কিন্তু মনটো ভাল ভাল লাগি গৈ থাকে মানুহৰ ওচৰলৈ আহিলেই মানুহৰ মৰম এই যে মৰম আজি মহিলাসকল ইমান আহিছে বৰষুণ দিছে মই ভাবিছোঁ ক'ত আহিব সেইটোৱেইটো প্ৰমাণ কৰে আৰু বদৰুদ্দিন চাহাবে যে কৈ আছে মোৰ মানুহ নাই মোৰ মানুহ নাই মোৰ মানুহ ক'ত গ'ল মোৰ মানুহ ক'ত গ'ল তেওঁৰ মানুহ হিমন্ত বিশ্ব শৰ্মাই চব লুকুৱাই দিলে যিহেতু আপোনাৰ মণ্ডল মিটিং কংগ্ৰেছ দলে পাতে আজি ইয়াত আলম ডাঙৰীয়াই পাতিছে আমাৰ এতিয়া লৈ গৈছোঁ আমাৰ জলেশ্বৰ সমষ্টিত পাতিছে আমাৰ আফতাবুদ্দিন মোল্লা ডাঙৰীয়াই এইজনে মোক একে কৈছিল যে ৰকিবুল হুছেইন শক্তিশালী প্ৰাৰ্থী কেতিয়াবা কৈছে যে আঞ্চলিক দল লাগে AJP FJP ভাল দল গতিকে মোক যদি কোনোবাই সমৰ্থন মই বাৰবাৰ কৈছোঁ তেওঁ এবাৰ দুবাৰ নহয় কেইবাবাৰ কৈছোঁ বেনাৰ পষ্টাৰত তেওঁৰ কোনো ফটো নাই বেলেগ বিধায়কবিলাকৰ ফটো আছে মই একো কৰা নাই মোৰ বেনাৰ পষ্টাৰ মই যিবিলাক পষ্টাৰ বনাম মই সাদৰেৰে তেখেতৰ নাম দিম থাকক সাদৰেৰে তেখেতৰ ফটো দিম কিন্তু মোক যদি কোনোবাই পিছফালৰ পৰা চুৰি মাৰিব খোজে তাৰো মলম মই লগাব জানো মোৰ কিন্তু পিছফালেও চকু আছে।